Hello, namaskar, and welcome. Samosa sangka apnalo. Khalo ke mu YouTube channel leke swagatam janaisu. Then finally, apnalok video to dikhaya su. Kintu ei majote video mane banabo pora nai. So etu kamote lagi asilu, mane etu kamot bahut busy asilu. So etu kane video banwa hua nai. Nasile. So etia apnalokok dekhabo goi asu. Moi ki kamot lagi asilu ei kamtu. So finally, mane etu complete hobor hol nai hua ekdom okman kibaki bi koribolagi ase. So complete hobol hoi gol boli dhoi lobo lage aru. So apnaloke sabo pare eya hoise amar ikhabit Dr. Taburam Taid sir or Sohit Bedi. So yar etu kamote lagi asilu. So etu missingot koy Agom Migang Taburam Taid Tato or Sohit Bedi kam Sohit Bedi kamon lagi asilu. So আপোনালোকে দেখুৱাই দিম ইয়াতে ফুল চুল আনি সব ৰেডি মানে কেনেকুৱা টনটনীয়াকৈ বনাই লৈছোঁ মানে কি ক'ম আৰু আপোনালোকক একদম টনটনীয়া আপোনালোকক দেখুৱাই দিম আপোনালোকে চাব ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে আৰু যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্রাইব কৰিব নাপাহৰিব হা এয়া হৈছে গুগামুখ আঞ্চলিক কৃষ্টি ভৱন এইটো এয়া এই গুগামুখ আঞ্চলিক কৃষ্টি ভৱনতে এইটো বনাইছে শহীদ বেদি আমাৰ ইক্ষাবিদ তাবুৰাম টাইট ছাৰ শহীদ বেদিটো আৰু এয়া এই শিলিমবোৰত অৱস্থিত হৈছে এইটো শিলিমবোৰত আছে বাকী আপোনালোকক কি দেখাম আৰু এতিয়া এনেকৈ দেখাব লাগিব আৰু ফুলবোৰ দেখাব লাগিব ফুলবোৰৰ যদি আপোনালোকে জানিব বিচাৰিছে তেতিয়াহ'লে নামবিলাক ক'ব লাগিব ইমান ফুলৰটো মই এক্সপাৰ্ট নহয় তথাপিও নামবিলাক অকণমান জানো আৰু যিহেতু এয়া ইনগ্ৰেশ্যন কৰা নাই এতিয়ালৈকে কৰিব আৰু দুই তিনিদিনমানৰ পিছত এই চাব পাৰি আপোনালোকে এয়া হৈছে পাইন অষ্ট্ৰেলিয়া বহুত ডাঙৰ কালি আনিছে কালি শিৱসাগৰ আহিছিলে সন্ধিয়া ইয়াতে শিৱসাগৰ আহি পেলাই এই ফুলবিলাক আনিব দিলে আৰু ইয়াতে লগাব দিলে আনি পেলাই লগাই দিলোঁ এয়া আগ্ৰহ নেবা এইবোৰ আৰু স্নেক প্লেন এনেকুৱা তেনেকুৱা আৰু বহুত কিবা কিবি ইয়াতে ফুল চুল আছে আৰু বিহু কেনেকুৱা আপোনালোকে একদম চাব পাৰিব আহি পেলাই কি টনটনীয়া একদম মজা আপোনালোকে ইয়াৰ পৰা নজাৰাটো দেখিব পাৰে দেখিছে এয়া এয়া আমাৰ জোঁহাই জোঁহাই একদম পানী দি আছে লগাই থৈছোঁ কামত এয়া দেখিছে এয়া এয়া চাওক কিমান মজা টনটনীয়াকৈ বনাইছে শহীদ বেদি এয়া কামত লাগি থাকোঁতে কলৈকো যাবও পৰা নাই ভিডিঅ' বনাব পৰা নাই আপোনালোকক আগলৈ ভিডিঅ' দিবও পৰা নাই চ' আজি টাইম অকণ পাইছোঁ এইটো কামটো শেষ হৈছে যেতিয়া টাইম অকণ পাইছোঁ চ' সেইটো কাৰণে ভিডিঅ'টো ইয়াতে বনাই ল'লোঁ আৰু যেতিয়া এইটো ইনগ্ৰেশ্যন কৰিব সন্মোচন কৰিব তেতিয়া আহোঁ আপোনালোকক ভিডিঅ'টো দেখাবলৈ দিবলৈ চেষ্টা কৰিম আৰু আজিলৈ ভিডিঅ'টো ইমানে আৰু অকণমান শ্বৰ্টকৈ হ'ল আৰু এয়া ইয়াত কিতাপ এখন বনাই থৈছে ইয়াতে লিখি দিব ৰাইটিং কৰি দিব তাতে কিতাপৰ কিবাটো গোটেই নমুনাটো তাত লিখি দিব বাকী তেখেতক ইয়াতে ইয়াৰ তলতে আছে আৰু তেখেতৰ বডিটো সেয়া আৰু গুগামুখ শিলিমপুৰত অৱস্থিত যেতিয়া ইনগ্ৰেশ্যন কৰা হ'ব তেতিয়ালৈ তেতিয়া আপোনালোকে চাবলৈ আহিব পাৰে ভিডিঅ'টো আজিলৈকে ইমানে চ' যদি ভিডিঅ'টো ভাল নাপাব পাৰে ভিডিঅ'টো আপোনালোকে ইমান ভিডিঅ'টো তেজেদি হোৱা নাই একদম চিম্পুলকৈ বনাই দিছোঁ চ' তথাপিও লাইক শ্বেয়াৰ এণ্ড কমেণ্ট এণ্ড ছাবস্ক্ৰাইবটো কৰিবলৈ একদম নাপাহৰিব
So, adiloy bye bye. Aru next set video le apnalukok punor lok puar akhare ajir video tu imate hamoris.